বৃদ্ধাশ্ৰমৰ পৰা মই তোৰ মায়ে কৈছোঁ। কথা অভিজিত বৰুৱা, আবৃত্তি পৰিস্মিতা নাথ। বৃদ্ধাশ্ৰমৰ পৰা মই তোৰ মায়ে কৈছোঁ অ শুন, কুশলে আছ চাগে তই। স্বপ্নাতীত কাৰেং নহ'লেও হৃদয় নামৰ উৰুষা পজাত, আচলৰ কোমল দলিচাত চকুহাল মুদি শুই পৰা মৰম নামৰ তইটোলৈ বৰকৈ মনত পৰে অ শুন। আকলোৱা মৰম আৰু বুকুৰ উমেৰে দিয়া দুষ্টালিৰ জিজ্ঞাসাবোৰৰ উত্তৰ এতিয়াও বিচাৰি ফুৰো জান। কিজানিবা জোনাক নিশা তোক শুনোৱা সেই সাধুবোৰৰ শব্দবোৰ বৃদ্ধাশ্ৰমৰ চোতালত তৰাফুল হৈ সৰি আছে। মই বৃদ্ধাশ্ৰমৰ পৰা তোৰ মায়ে কৈছোঁ অ শুন, কুশলে আছ চাগে তই। তোৰ খিলখিলীয়া হাঁহিবোৰত প্ৰাণ ভৰিছিল, উজাগৰি নিশাৰ সপোন সৰিছিল। শিয়ালিৰ কাণ কটা কথাবোৰৰ নিচুকনি গীত হৈ গুঞ্জৰিত হৈছিল। সেই হাঁহিবোৰে, সেই সপোনবোৰে আজি যেন বৃদ্ধাশ্ৰমৰ দুৱাৰে দুৱাৰে হাহাকাৰ কৰে। শিয়ালিৰ সেই কাণ কটা সুৰবোৰে যে এতিয়া এন্ধাৰৰ গান হ'ল, হেৰুৱা অতীতৰ গুপুতে সজা কাৰেঙৰ। মোৰ সপোন আকাশৰ তৰাটিও যেন অমানিশাত হেৰাই গ'লো। মই বৃদ্ধাশ্ৰমৰ পৰা তোৰ মায়ে কৈছোঁ অ শুন, কুশলে আছ চাগে তই। এতিয়াও বৰকৈ মন যায় অ শুন, মোৰ বগা আচলৰ কোলাত শুৱাই থবলৈ তোক। হেৰুৱা অতীতৰ নিচুকনি সুৰবোৰ, বুঢ়া বুঢ়ীৰ সাধুবোৰ উভতাই আনি আকৌ তোক কোলাত শুৱাই আকুলতাৰ চুমাটো দি এধানিমান মৰম দিবলৈ বৰকৈ মন যায় অ। তই জানো জান শুন, এতিয়াও বুকুৰ কেঁচাসোণ বুকুতে আছে অ। অপেক্ষা মাথো মৃত্যুৰ সিপাৰলৈ, অপেক্ষা মাথো নিয়তিৰ কোলালৈ। অহা জনমত আকৌ শুনাম তোক কাণ কটা নিচুকনিৰ সুৰ, আকৌ মলাম তোক ঠেহ লগা অভিমানৰ থোকাথুকি মাতেৰে। আকৌ মাতিব পাৰিবি তই মা বুলি মোক। বৃদ্ধাশ্ৰমৰ পৰা মই তোৰ মায়ে কৈছোঁ অ শুন, কুশলে থাকিবি তই।